Hi everyone, আজি কর্দৈ আচাৰ লৈ আহিছোঁ দেই মই বনালোঁ ঘৰতে আৰু এতিয়া যিহেতু ঠাণ্ডাৰ দিনত ইমানবোৰ শাক পাচলি ফল মূল ওলাই থাকে কি বনাওঁ আচাৰ কি নবনাওঁ এনেকুৱা হয় নহয়নে আৰু কর্দৈ আচাৰ মানে বহুত বেমাৰৰ কাৰণে কর্দৈটো বহুত ভাল আৰু আচাৰকণ পিছে মই মোৰ যিবিলাক ভিউৱাৰ্ছ আছে তেখেতসকলে গম পায় মই কেতিয়াও বহুত তেল মা মছলা দি নবনাওঁ আচাৰ যদিও আচাৰ ভালে ৰাখিবৰ কাৰণে সেয়া আপোনালোকক উপদেশ কেতিয়াও নিদিওঁ আৰু মোৰ আচাৰ তেনেকৈয়ে ভাল হৈ থাকে খাবলৈও ভাল হয় আজি তাকেই লৈ আহিছোঁ কম মা মছলাৰে মই দৰকাৰ হ'লে কমকৈ বনাওঁ বহুত দিন ভালে ৰাখিবৰ কাৰণে বুলি মই ঢেৰ তেলত ডুবাই নাৰাখোঁ পিছে এনেকৈনো মই কেনেকৈ বনালেও যে আচাৰ ভালে থাকে ভিডিঅ'টো আপোনালোকে চালে নিশ্চয় গম পাব আৰু কর্দৈ আচাৰকণ খাবলৈ সোৱাদৰ লগতে আচাৰ আমাৰ শৰীৰৰ কাৰণেও ভাল আমি ডায়েটত ইউজ কৰিব লাগে একেবাৰে মানে নকৰাকৈ থাকিব নালাগে আৰু দেখিছেনে বজাৰলৈ গ'লোঁ সাপ্তাহিক বজাৰলৈ গৈ এনেকৈ নিজে বিচাৰি বিচাৰি কর্দৈ লৈ আহিছোঁ যিহেতু ঘৰত নাই ৰহ দৈহে আছে ঘৰত মোৰ তাকো গছজোপা সৰু হৈ আছে 3 কেজিমান লৈ আহিছিলোঁ আচলতে মোৰ অৰ্ডাৰ এটাও আছিলে কিন্তু এতিয়া এনেকুৱা হৈ গৈছে মই আৰু মানে তেনেকৈ আৰু কোনোবাই ক'লেও মই দিব নোৱাৰিম কাৰণ মোৰ সময়ৰ যথেষ্ট অভাৱ এনেকৈ মই তৈয়াৰ কৰাটো ঘৰৰ কাৰণে মই যেনে তেনে কৰি লওঁ কিন্তু এনেকৈ মই আৰু দিব নোৱাৰিম আৰু এয়া চাওক এইখিনি 3 কেজিমান হ'ব পিছে কাটি কুটি লওঁতে 0.5 কেজিমান দেখোন নষ্ট হৈ যায় পৰা এনেকৈ যদি মানে গছৰ পৰা পৰাৰ পিছত থেতেলা খালেও সেইখিনিও কাটি পেলাবলগীয়া হয় আচাৰৰ কাৰণে তেনেকৈ ভালো নহয় মই এনেকৈ ওপৰৰ শিৰবিলাক আঁতৰাই লৈ যিমান বেয়া অংশ আৰু সেইখিনি ধুনীয়াকৈ গুচাই ল'লোঁ এতিয়া কটাৰ ডিজাইনটোৰ কথা যদি কওঁ আপোনালোকে ষ্টাৰৰ আকাৰটো কাটি ল'ব পাৰে দেই কিন্তু মই এনেকৈ মাজতে ফালি 4 ভাগ কৰি দিছোঁ আৰু টুকুৰাবিলাক বহুত বেছি সৰু বা বহুত ডাঙৰ কৰা নাই আৰু কর্দৈ যিহেতু বহুত ৰখাল হয় সেইকাৰণে শুকাওঁতেও অকণমান টাইম লয় ৰ'দত দিওঁতে প্ৰথমতেই আৰু যদি ভালকৈ ৰ'দত দিয়া নাযায় তেতিয়াও সোনকালে ভেঁকুৰি যায় সেইকাৰণে মই কটাৰ ডিজাইনটো এনেকৈ কৰিছোঁ নিজৰ আপোনালোকৰ ইচ্ছা নিজৰ জোখত কৰি ল'ব ইয়াতকৈ সৰু কৰে বহুতে আৰু মই এনেকৈ গোটেইখিনি কাটি ল'ম গোটেই কটাখিনি আৰু আপোনালোকৰ আগত নেদেখুৱাওঁ এনেই বাহুল্য কৰি বঢ়াই ভিডিঅ'টো নবঢ়াওঁ আৰু এয়া চাওক পূৰা হৈ গ'ল এইখিনি এই গোটেইখিনি এতিয়া মই নিমখত দি থ'ব লাগিব যিহেতু এটা ৰাতি দি থ'লেই হৈ যাব নিমখত ইয়াৰ কর্দৈ যিটো নিজস্ব পানী যেতিয়া ওলাই আহিব তাৰপিছত ৰ'দত শুকোৱালে আচাৰটোও ভালে থাকে এতিয়া মই ইয়াতে নিমখ জোখত দি লৈছোঁ আৰু আন্দাজত আৰু এইখিনি খুব ধুনীয়াকৈ সানি এটা ৰাতি সম্পূৰ্ণ ঢাকি থৈ দিম আৰু এইখিনিতে আপোনালোকক জনাওঁ আচাৰ বনাওঁতে সদায় যেতিয়া আমি আচাৰটো বটলত ভৰোৱালৈকে এইখিনি ষ্টেপ হোৱাৰ পিছত পানী অভাৱটো থকাকৈ মানে একো বাচন বৰ্তন ল'ব নালাগে দেই এইখিনিলৈকেতো বাৰু আমি ধুই পখালিয়ে চব কৰিব লাগিব আৰু এতিয়া মই এখন ডলাত ধুনীয়াকৈ এইখিনি মেলি মই 4টামান ৰ'দত এইখিনি মানে শুকোৱালোঁ দেই ৰ'দ যদিও চোকা কাটিমহীয়া তথাপিও এটা মানে আগবেলা ৰ'দটোহে আমাৰ পাওঁ তাৰপিছত লাহে লাহে ৰ'দটো কমি আহে আৰু সেইকাৰণে 4টামান ৰ'দ লাগিলে আৰু কালাৰটো চেঞ্জ হৈ আহে দেখিছেনে এনেকৈ চাব লাগে যাতে ইয়াৰ জোখটো মই আপোনালোকক ওচৰৰ পৰা দেখুৱাবলৈ পিছত পাহৰি গ'লোঁ কিন্তু এইটো জোখটো এইটো চাব লাগে যাতে ইয়াৰ গাৰ পানীটো একেবাৰে কর্দৈ আঁতৰি যায় আৰু ফৰফৰীয়া হৈ যায় কিন্তু এতিয়া লিকটীয়া হ'ব নালাগে দেই এতিয়া কিন্তু খাবলৈ আচাৰটো বেয়া হ'ব আৰু এতিয়া মছলাৰ কাৰণে লৈ লৈছোঁ ধনিয়া গুটি অলপ সৰহকৈ জিৰা এচামুচ মিঠি গুটি একেবাৰে কমকৈ দিব আৰু যিসকলে ভাল নাপায় নিদিলেও কথা নাই চফ আৰু সৰিয়হ গুটি অকণমান আৰু ঘৰতে শুকোৱা জলকীয়া ইয়াৰ মোৰ শুকান জলকীয়া দি লৈ এতিয়াহে গেছটো জ্বলাই দিছোঁ কাৰণ মছলাখিনি ভাজোঁতেও লক্ষ্য কৰিব লাগে কম জুইত একদম গোন্ধটো অহালৈকেহে ভাজিব লাগে বেছি ভাজি দিলে আকৌ সেই তিতা ভাৱহে হ'বগৈ মছলাৰ আচল গোন্ধটো নাইকিয়া হৈ যাব দেই এয়া চাওক শেষত কিন্তু আৰু অকণমান বস্তু দিম সেয়া হ'ল আজোৱাইন আজোৱাইন শেষত এইকাৰণেই দিছোঁ যিহেতু আজোৱাইন ভাজোঁতে বেছি সময় নালাগে নহ'লে জ্বলি যাব আৰু আজোৱাইন দিলে কি হয় হজম হোৱাত সহায় হয় এইখিনিয়ে মোৰ মছলা এই 2 কেজিমান হ'ব শুকোৱাৰ পিছতো সেই 1.5 কেজিমানহে ৰ'লগৈ কর্দৈৰ কাৰণে
আৰু এয়া এই যিটো মিক্সাৰ জাৰটো দেখিছেনে একেবাৰে শুকুৱাই মানে ধুনীয়াকৈ ঠিক কৰি লৈছোঁ। মই কৈছোঁৱেই নহয় আপোনালোকক আগতে পানী যাতে ক'তো এটোপালো নহয়। আৰু এইখিনি পেষ্ট কৰোঁতে এইটো চাব লাগে ক্ৰাছ কৰিব লাগে, মানে পালছ মুডত মিক্সিটো চলাব লাগে। একদম ডাইৰেক্ট চলাই দিলে একেবাৰে পাউডাৰৰ গতে হৈ থাকিব আৰু আচাৰত অকণমান ক্ৰাছ কৰি ল'লেহে ভাল লাগে, মানে জিভাত অকণমান টুকুৰা টুকুৰ পৰিলে। আৰু এতিয়া কেৰাহী এখনত মাষ্টাৰ্ডল মই এনেকৈ হেতাৰে তিনি হেতা দিছোঁ, এইটো কোনো জোখ নাই। আৰু মই কৈছিলোঁ তেল বহুত বেছি মই ব্যৱহাৰ নকৰোঁ, একেবাৰে আচাৰত আচাৰখিনি ডুবাই ৰখাকৈ তেলত তেনেকৈ নকৰোঁ যিহেতু, সেইকাৰণে মই কমাই দিছোঁ। এতিয়া প্ৰথমতে তেলখিনি অকণমান গৰম হোৱাৰ পিছত এইখিনি চাওক জোখটো আপোনালোকে এতিয়া ধৰিব পাৰিব মই কিমান শুকুৱালোঁ আচলতে কৰ্দৈখিনি দেই। এতিয়া এইখিনি দি দিলোঁ, তাৰপিছত নিমখ অকলপ দি দিছোঁ যিহেতু নিমখতে ডুবাই থৈছিলোঁ, এইটো চাব লাগে। আৰু হালধি দি দিছোঁ, হালধি প্ৰথমতে দিয়া নাছিলোঁ, বহুতে হালধি দিও শুকুৱাব পাৰে আপোনালোকে, তেনেকুৱা কথা নাই, কিন্তু মই নিমখ দিয়ে শুকুৱাই লৈছিলোঁ। আৰু এতিয়া এইখিনি দি অকণমান লৰালোঁ, ফ্লেমটো একেবাৰেই লো, মই গেছত ডাইৰেক্ট দি দিছোঁ, ইয়াৰ অৰ্থ এইটো নহয় যে ভাজিৰ দৰে বনাম, তেতিয়া আকৌ খাবলৈ বেয়া হ'ব। আৰু যিখিনি মছালা মই গুড়ি কৰি লৈছিলোঁ, মই আন্দাজতে লৈছিলোঁ, গোটেইখিনি ইয়াতে দি দিছোঁ, বহুত বেছি মছালা যিহেতু মই লোৱা নাই। ইয়াতে আপোনালোকে বহুতে বগা সৰিয়হো দিয়ে দিব পাৰে, তেতিয়া কি কৰিব ভিনেগাৰ ডুবাই ল'ব। আৰু ইয়াতে লালমিচ পাউডাৰ অকণমান দি দিলোঁ আৰু গুড় দি দিছোঁ। গুড়কণ এইকাৰণেই দিয়া হয়, এটা যদিও টেঙা আচাৰ বনাইছোঁ মই, মিঠা আচাৰ নাই বনোৱা, কিন্তু গুড়কণে সেই যিটো কনচিষ্টেঞ্চি জ্বলা মিঠা টেঙা বেলেঞ্চ কৰে, তেতিয়া আচাৰকণ খাই ভাল লাগে, নিমখীয়া জ্বলা মিঠা সকলোখিনি ইয়াতে পৰে। আৰু সেই ফ্লেমটো লওঁতে আছে দেখিছেনে, জাষ্ট এটা উম ভাৱত মই এনেকৈ লাহে লাহে কৰ্দৈখিনি লৰাইছোঁ। এতিয়া ইয়াতে মই এড কৰি দিম ভিনেগাৰ। মই কৈছিলোঁ নহয় যদি আপোনালোকে বগা সৰিয়হ দিব খোজে তেতিয়া প্ৰথমতে ভিনেগাৰ ডুবাই লোৱাৰ পিছত আৰু পিছত ভিনেগাৰ দিয়া দৰকাৰ নাই, যিহেতু মই দিয়া নাই সেইকাৰণে মই ভিনেগাৰেই দি দিছোঁ, আন্দাজতে দিছোঁ দুচামুচমান দেই, দি লৰাই দিলোঁ। দিয়াৰ পিছত এতিয়া আৰু শেষত মই কেঁচা জলকীয়া পকা আৰু ঘৰৰে ছয় সাতটামান ইয়াতে দি দিম, দি মই গেছটো অফ কৰি দিম। গেছটো মানে আৰু মানে জুইত ভাজি থকাৰ দৰকাৰ নাই। এইখিনি এতিয়া ধুনীয়াকৈ হৈ গৈছে আৰু তেল দেখিছেনে কথমপিহে হৈ গৈছে। আৰু এয়া চাওক এইখিনি মই নমাই ল'লোঁ গেছৰ পৰা। এতিয়া মই চিধাই বটলত নভৰাওঁ, সেইটোৱেই ক'ম আপোনালোকক, যদি মানে কৰ্দৈ আচাৰ ভালকৈ ৰাখিব বিচাৰে কম তেলতো তেতিয়া কি কৰিব লাগে, এতিয়া যে এইখিনি নমালোঁ নহয় তাৰপিছতে এই বাউল এটালে মানে য'ত যিহৰ ৰ'দত দিলে ভাল হয় মুকলিকৈ আৰু দেই বটলৰ বাহিৰে, তেনেকুৱাত নমাই ল'ব। লৈ ইয়াতে কেঁচা মিঠাতেল আপোনালোকৰ ইচ্ছা, আপোনালোকে যদি সৰহকৈ দিব বিচাৰে সৰহকৈ দিব, কমকৈ দিলে কমকৈ, মই আকৌ এহেতাহে এড কৰি দিছোঁ মোৰ আচাৰখিনিৰ কাৰণে, মই ভাবোঁ ছাফিচিয়েণ্ট এইখিনি মিঠাতেল। এইখিনি দি ধুনীয়াকৈ মই লৰাই দিলোঁ, দি লৈ মই একদম চাৰিটামান ৰ'দত যেনেকৈ শুকুৱাইছিলোঁ প্ৰথম অৱস্থাত চাৰিটামান ৰ'দত কৰ্দৈখিনি, তেনেকৈ চাৰিটামান ৰ'দত মুকলিকৈয়ে এইখিনি মই ৰ'দ দিম। আৰু শেষত এই বটলটোত এনেকৈ একদম কণকণীয়াকৈ শুকুৱাই লৈছোঁ, এইটো বটলো দেখিছেনে একদম চাফা চিকুণকৈ, সেই তাত ভৰাই দিম। আৰু মই আপোনালোকৰ ৰ'দত দিয়াটোলৈকে দেখুৱাওঁ, বটলতটো বাৰু মই ভৰাই ল'ম, ভিডিঅ'টো আপোনালোকৰ সন্মুখলৈ এইকাৰণেই আনিছোঁ যাতে মই কেনেকৈ আচাৰখিনি বনাওঁ। আশা কৰোঁ যদি ভাল লাগে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট কৰি মোক জনাব দেই। আজিলৈ আহোঁ।